আজি আপোনালোকলৈ লৈ আহিছোঁ মই একদম সিম্পল এটা ৰেচিপি চাওক আজি মই চাউলৰ পাপৰ বনাই দেখুৱাম একদম সিম্পল চাওক দেখিবলৈ একদম ধুনীয়া বেছি বস্তু ইয়াত দৰকাৰ নহয় একদম সিম্পল বস্তু কম সময়ৰ ভিতৰতে আপোনালোকক মই চাউলৰ পাপৰ বনাই আজি আপোনালোকক দেখুৱাম এনেকৈ মই পাপৰখিনি ধুনীয়াকৈ মই আপোনালোকক ভাজি দেখুৱাই আছোঁ চাওক একেবাৰে সহজ এটা ৰেচিপি একদম সিম্পল ৰেচিপি কৈছোঁৱে মই আজি মই আপোনালোকক এই ৰেচিপিটো কেনেকৈ বনাইছোঁ সকলোখিনি দেখুৱাম আপোনালোকে সকলোখিনি চাব আৰু চাই কেনেকৈ পালে মোৰ এই ৰেচিপিটো মোক কমেণ্ট কৰি জনাব আৰু ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা ছাবস্ক্ৰাইব কৰিব আহক এতিয়া বেছি দেৰি নকৰি আমি এই ৰেচিপিটো আৰম্ভ কৰোঁ চাউলৰ পাপৰ বনাবৰ কাৰণে মই চাউল এনেকৈ তিয়াই থৈ দিছিলোঁ ৰাতি মই চাউলখিনি ৰাতি তিয়াই থৈছোঁ একদম ধুনীয়া কোমলি গৈছে চাওক এনেকৈ চাউলখিনি তিয়াই থ'ব লাগিব ৰাতিয়ে তেতিয়া ধুনীয়া কোমলি যায় ইয়াত মই 2 টেমা চাউল লৈছোঁ আৰু মই লৈ আছোঁ এনেকৈ মিক্সি জাৰ এটা মিক্সি জাৰত মই চাউলখিনি দি ল'ম আৰু চাউলখিনি পানী দি ধুনীয়াকৈ এইখিনি পিচি ল'ব লাগিব ইয়াত মই এতিয়া অকণমান পানী দি এইখিনি পিচি ল'ম ভালকৈ এনেকৈ চাওক মই একদম ধুনীয়াকৈ পিচি লৈছোঁ এইখিনি মইতো মিক্সিত পিচিছোঁ আপোনালোকে মিক্সিত নাথাকিলে পটাটো পিচি ল'ব পাৰিব আৰু মই ইয়াত দি আছোঁ অকণমান পানী দি এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম বেছি পানী দিব নালাগে এনেকৈ কৰি মই এইখিনি মিক্স কৰি লৈছোঁ আৰু মই লৈ আছোঁ এনেকৈ এটা ডাঙৰ চৰিয়া আৰু মই লৈছোঁ এনেকৈ চাকনি এখন এতিয়া এইখিনি মই ইয়াত ধুনীয়াকৈ চেকি ল'ম যাতে ইয়াত যিখিনি গোটা গোটা আছে সেইখিনি চাকনিখনত থাকি যায় এইখিনি চাকি ল'ম ধুনীয়াকৈ যিখিনি মিহি গুড়ি সেইখিনি মই উলিয়াই ল'ম ইয়াৰ পৰা আৰু যিখিনি গোটা এইখিনি মোক নালাগে এইখিনি থাকিলে ভাল নহয় পাপৰ এনেকৈ চাওক মই এইখিনি ধুনীয়াকৈ উলিয়াই ল'লোঁ এইখিনি মোক নালাগে এইখিনি মই এতিয়া ৰাখি দিম ছাইডত এনেকৈ চাওক মই ধুনীয়াকৈ এইখিনি মই পাতল কৰি লৈছোঁ চাওক এনেকৈ আৰু মই ইয়াত দি আছোঁ এতিয়া এনেকৈ 1 চামুচ নিমখ আৰু মই এনেকৈ জলকীয়া মই শুকান জলকীয়া সৰু সৰুকৈ এনেকৈ ছিঙি লৈছোঁ অকণমান ভাজি আপোনালোকে এনেকৈ ছিঙি ল'ব পাৰিব আৰু মই এনেকৈ নৰসিংহৰ পাত লৈ লৈছোঁ আপোনালোকে নৰসিংহৰ পাত নিদিলে ইয়াত ধনিয়া পাতো ব্যৱহাৰ কৰিব পাৰিব মই এনেকৈ নৰসিংহৰ পাতখিনি এনেকৈ দি ল'ম ইয়াত নৰসিংহৰ পাত দিলেও এটা ধুনীয়া চেণ্ট হয় আপোনালোকৰ হাতত যদি নৰসিংহৰ পাত নাথাকে তেতিয়াহ'লে ইয়াত ধনিয়া পাতো ব্যৱহাৰ কৰিব পাৰিব একেবাৰে সহজ এটা ৰেচিপি পাপৰ বনোৱা গাঁৱলীয়া পদ্ধতিত মই আজি আপোনালোকক পাপৰখিনি বনাই দেখুৱাম এইখিনি মোৰ এনেকৈ ধুনীয়া মিক্স কৰা হৈ গৈছে আৰু মই এনেকৈ গেছত এটা চচপেনত এনেকৈ পানী বহাই লৈছোঁ পানী মোৰ ধুনীয়া উতলি গৈছে চাওক আৰু মই এনেকৈ লৈ আছোঁ দুখন এনেকুৱা প্লেট এনেকৈ প্লেট লৈ লৈছোঁ আৰু প্লেটত মই এতিয়া তেল সানি ল'ম এনেকৈ মই অকণমান তেল সানিম দুখন প্লেট লৈ ল'ব লাগিব তেতিয়া এখন নমাই এখন বহাব পৰা যাব তেতিয়া এনেকৈ মই এতিয়া প্লেটখিনি ধুনীয়াকৈ তেল সানি লৈছোঁ আৰু মই এতিয়া এই প্লেটৰ ওপৰত এনেকৈ যে চাউলখিনি মই পিচি লৈছিলোঁ পাতলকৈ একদম এইখিনি মই এতিয়া এনেকৈ দি ল'ম দি মই এইখিনি ধুনীয়াকৈ মেলি ল'ম এতিয়া এইখিনি মই এনেকৈ চচপেনটোৰ ওপৰত বহুৱাই দিম মই এখন ঢাকনি দি এখন ঢাকি দিম গেছৰ জুই একদম ধুনীয়াকৈ দি থ'ব লাগিব আৰু পানীখিনি উতলি থাকিলে তেতিয়া পটকৈ হৈ যাব বেছি সময় নালাগে এতিয়া চাওক 5 মিনিট হৈ গ'ল মোৰ এতিয়া এইখন চাওক মোৰ হৈ গৈছে এতিয়া মই এইখিনি নমাই ল'ম আকৌ মই এখন এনেকৈ বহুৱাই দিম প্লেট বহাই দিম ইয়াৰ ওপৰত চচপেনটোৰ ওপৰত আকৌ এনেকৈ মই ঢাকি দিম এনেকৈ দুখন লৈ ল'ব এখন নমোৱাৰ পিছত এখন আকৌ বহাই দিব পাৰিব
এতিয়া এটু হৈ গৈছে চাওক মই এটু এতিয়া নমাই দি আছো আগৰ প্লেটখন আকৌ এনেকে ধুই মুছি আকৌ তেল লগাই লব বাৰে বাৰে আপোনালোকে বনাব আৰু বাৰে বাৰে এখন ধুই মুছি তেল খানি লব আৰু এনেকে মই ডলাত চাওক এনেকে মই ধুনিয়াকে ডলাখনত দি লৈছো ধুনিয়াকে এনেকে দি মই এখিনি শুকুৱাই লম এনেকে মই এটু চাওক নমাই লম এটু হৈ গৈছে চাওক এটু ঠাণ্ডা হলে মই নমাই লম আকৌ মই তেল দিম তেল দি মই আকৌ এখিনি মিলাই লম ধুনিয়াকে এনেকে কৰি মই সম্পূৰ্ণ গুটেকিটা বনাই এখিনি মই ৰ'দত শুকুৱাই তাৰ পিছত আপোনালোকৰ লগত মই আকৌ ৰেচিপিটো দেখুৱাম শেয়াৰ কৰিম এনেকে চাওক মোৰ ধুনিয়া পাপৰখিনি একদম শুকাই গৈছে দেখিছেনে পাপৰ একদম শুকাই গল আজি বনাইছো আজি মোৰ পাপৰ শুকাই গৈছে কাৰণ টান ৰ'দ হৈ আছে তো হেতু কাৰণে মানে শুকাই গৈছে আৰু যদি অকমান নুশুকাকে থাকে তথাপি আপোনালোকে ফেনৰ তলত থৈ দিব এনেকে ধুনিয়া শুকাই যাব আৰু মই এখিনি ভাজিবৰ কাৰণে এনেকে গেছত তেল বহাই লৈছো তেল মোৰ ধুনিয়া গৰম হৈ গৈছে আৰু হিট তেলত এখিনি ভাজিব লাগিব দিয়াৰ লগতে দেখিছেনে কি ধুনিয়া ফুলি ফুলি উঠিছে দেখিবলৈ ধুনিয়া লাগিছে চাওক মই কেমেৰাৰ ওচৰত দেখুৱাই দিছো চাওক আপোনালোকক একদম ধুনিয়া হৈছে দেখিছেনে আকৌ মই আপোনালোকক ভাজি দেখুৱাই আছো চাওক একদম খুব সিম্পল এটা ৰেচিপি দেখিছে আজি মই আপোনালোকক বনাই দেখুৱাইছো একেবাৰে সহজভাৱে চাউল দি আজি মই বনাইছো এনেকে কৰি মই ভাজি লৈছো চাওক এনেকে মই সম্পূৰ্ণ গুটেকিটা এনেকে তেলত ভাজি লম দিয়াৰ লগে লগে একদম ধুনিয়া ফুলি ফুলি উঠে এনেকে চাওক একদম ধুনিয়াকে মই ভাজি ললো কম একদম বেছি ভাজা নাই কম ভাজিছো তথাপিও মোৰ কিমানখিনি হৈ গৈছে চাওক আৰু একদম কেমেৰাৰ ওচৰত দেখাও চাওক আপোনালোকক দেখিছে আৰু মই এক পিস ভাঙি দেখুৱাই আছো ইয়াৰ আৱাজ শুনিছেনে একদম ধুনিয়া ওলাইছে এখিনি যিমান শুকাব সিমানে আৰু ধুনিয়া হ'ব আৰু খাবলৈও খুব টেস্টি লাগে এই পাপৰখিনি আৰু এফালে মই এখিনি ভাজা নাই এখিনি মই থৈ দিছো আৰু এনেকে শুকুৱাই পেলাই আপোনালোকে থৈ দিলে ধুনিয়াকে আপোনালোকে বহুত দিনৰ কাৰণে থৈ দিব পাৰিব আৰু যেতিয়া মন যায় তেতিয়া আপোনালোকে তেলত ভাজি খাব পাৰিব আৰু এনেকে মোৰ এই ৰেচিপিটো মই আপোনালোকক যে দেখুৱালো আপোনালোকৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে বা কেনেকে লাগিল আপোনালোকে কমেন্ট কৰি মোক জনাব আৰু যদি ৰেচিপিটো ভাল লাগে তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰিব মোৰ এই ৰেচিপিটো সকলোৰে লগত বেছিকে শেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ